ফ্ৰেণ্ডছ, মই আজি আপোনালোকক স্কুৱাৰ ৰুট কেনেকৈ ওলায় এইটো শিকাম, বৰ্গমূল। তো ইয়াত তিনিটা ট্ৰিক ইউজ কৰিম। সেই ট্ৰিককেইটাৰ দ্বাৰাই মই আপোনালোকক দেখুৱাম যে বৰ্গমূল আমি কেনেকৈ 2 ছেকেণ্ডৰ ভিতৰতে উলিয়াব পাৰোঁ। যেনেকুৱা যদি আমি এক্সামত বহোঁ, এনেকুৱা টাইপৰ কোৱেশ্যন আহে বৰ্গমূল উলিওৱা, তো আমি এইটো পূৰণ কৰোঁতে বহুত টাইম লাগে। তো সেই তেতিয়া আমাৰ সময়টো কম হোৱাৰ কাৰণে ট্ৰিক মনত ৰাখিব লাগিব। তো ট্ৰিক যদি আমি জানো, তো আমি অতি সোনকালে কৰি দেখুৱাব পাৰিম। তো এই ক্ষেত্ৰত আপোনালোকক ইয়াত বিশেষকৈ 1-ৰ পৰা 10লৈ স্কুৱাৰ ৰুট মনত ৰাখিব লাগিব, বৰ্গমূল। তো এই বৰ্গমূলৰ সহায়ত আমি যিকোনো সংখ্যাৰ বৰ্গমূল উলিয়াব পাৰিম। আজি মই এই ভিডিঅ'টোত আপোনালোকক পাৰ্ফেক্ট নাম্বাৰবিলাকৰ বৰ্গমূল উলিওৱা শিকাম। ইয়াৰ পিছত যিটো নেক্সট ভিডিঅ' দিম, সেইটোত আপোনালোকক শিকাম কেনেকৈ ইনপাৰ্ফেক্ট নাম্বাৰবিলাকো আমি বৰ্গমূল উলিয়াব পাৰোঁ। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে কৈছোঁ যে 1-ৰ পৰা 10লৈ এছ বৰ্গমূল মনত ৰাখিবলৈ। চ' মই ইয়াত দেখাই দি আছোঁ, 6 স্কোয়ার 100 10 স্কোয়ার 100। তো আমি এই টেবিলটোৰ সহায়তে বৰ্গমূল উলিয়াব পাৰিম। মই প্ৰথমতে তিনিটা সংখ্যাৰ বৰ্গমূল উলিয়াই দেখাই দি আছোঁ, ইয়াৰ পিছত আপোনালোকক 4টা সংখ্যা, ইয়াৰ পিছত 5টা সংখ্যা দেখাম। তো আৰম্ভ কৰোঁ। এইটো আপোনালোকে 2টা ভাগত ভগাই ল'ব, 76 এটা 5। তো 76, এই লাষ্টৰ 6 সংখ্যাটো আমি ইয়াত চাম, এই চাৰ্টখনত চাম কাৰ কাৰ শেষত আছে। তো ইয়াত আছে 6, ইয়াত আছে 6, তো ই 4, এনেকৈ লিখিম 4 আৰু 6, 4 আৰু 6 শেষত আছে। তো আমি এইটো লিখিলোঁ। ইয়াৰ পিছত আপোনালোকে চাব এই 5, এই সংখ্যাটো কাৰ কাৰ মাজত আছে, মানে কোন 2টা সংখ্যাৰ মাজত আছে, মানে ইয়াত যেনেকৈ 4 আৰু 9, ইয়াৰ মাজত আছে 5। তো আমি লিখিম, যিহেতু 9তকৈ সৰু 5, তো আমি লিখিম সৰু সংখ্যাটো, ইয়াত হ'ব 2। এতিয়া এই 2টাৰ কোনটো হ'ব? যিটো আমি 2 পাইছোঁ ইয়াৰ লগত 1 বঢ়াই দি পূৰণ কৰিম 6, আমি 6 পালোঁ। তো এই 6টো সেই 5ৰ লগত 5তকৈ সৰু, তো সৰু হ'লে আমি ইয়াত সৰু সংখ্যাটো লিখিম 4। এইটো যদি ইয়াত এই 5তকৈ সৰু হ'লহেঁতেন, তেনেহ'লে আমি ডাঙৰ সংখ্যাটো লিখিলোঁ হয়। যিহেতু 5তকৈ ডাঙৰ, সেইকাৰণে আমি সৰু সংখ্যাটো লিখিম। তো 5, 7, 6ৰ বৰ্গমূল কিমান? 24। মই আৰু এটা সহজভাৱে বুজাই দি আছোঁ। যেনেকুৱা ইয়াত আপোনালোকে দেখিছে 76, 7 আৰু 6, শেষৰ সংখ্যাটো 6। তো ইয়াত আপোনালোকে চাব লাগে ক'ত 6 আছে শেষত। তো আপোনালোকে এটা কথা মনত ৰাখিব, এই 2টা যে সংখ্যা আছে, এই 2টা সংখ্যা যোগ কৰিলে সদায় 10 হ'ব। তো আপোনালোকে যদি এটা গম পাইছে 4 হয়, তো অট'মেটিকলি আনটো জানিব পাৰিব কি হ'ব, 6। তো এই 2টা যোগ কৰিলে কিমান হ'ব? 10 হ'ব। এইটো মনত ৰাখিব, তেতিয়া সোনকালে, আৰু বেছি সোনকালে উলিয়াব পাৰিব। ইয়াত বিচাৰিবই নালাগিব, এটা পালেই হৈ যাব। তো ইয়াত 2টা যোগ কৰিলে 10 হ'ব। তো ছেইম প্ৰচেছ আপোনালোকে গম পালে, তাৰপিছত সেইটোৱে চাব, এইটো চাব কোন 2টা সংখ্যাৰ মাজত আছে ইয়াত। সেইকাৰণে এই টেবুলটো মনত ৰাখিব লাগিব, সেই ইয়াত চাব লাগিব কোন 2টা সংখ্যাৰ মাজত আছে। ইয়াত আছে 9 আৰু 4ৰ মাজত, তো 5তকৈ 9 ডাঙৰ, তো 9 নহ'ব, ইয়াতকৈ সৰু যিটো এইটো ল'ব লাগিব 4, 4ৰ স্কোৱাৰ কিমান আছে? 2, তো এইটো 2 হ'ব। আৰু ইয়াৰ লগত 1 বঢ়াই দি পূৰণ কৰিব লাগিব, তো এইটো পূৰণ কৰিলে হয় 6। তো 5তকৈ 6 ডাঙৰ, ডাঙৰ হ'লে সংখ্যাটো সৰু ল'ম, আৰু যদি 5তকৈ সৰু হ'লহেঁতেন, তেনেহ'লে আমি ডাঙৰ সংখ্যাটো ল'লোঁ হয়। তো 5, 7, 6ৰ বৰ্গমূল কিমান হ'ব?
24. এতিয়া মই আপোনালোকক চাৰিটা সংখ্যা দেখাই দি আছোঁ। মই চাৰিটা সংখ্যাত দেখাম এইবাৰ। ছেম প্ৰচেছ, ইয়াতো আমি ডিভাইড কৰি ল'ম, ভাগ কৰি ল'ম এই দুটা দুটা। তো ইয়াত চাম ফ'ৰ, ফ'ৰ ইয়াত ক'ত আছে, ফ'ৰ ইয়াত ক'ত আছে, এটা আছে টু। তো এইটো গম পালোঁ, আপোনালোককতো ইয়াত কৈ দিলোঁৱে দুটা সংখ্যা যোগ কৰিলে টেন হ'ব। তো ইয়াত আমি পালোঁ টু, আৰু এটা কি হ'ব এইট। ইয়াত চাওক শেষত ফ'ৰ এইট, তো এনেকৈ লিখিম। তাৰপিছততো আপোনালোকৰ মনতে আছে 51 কোন দুটা সংখ্যাৰ মাজত আছে, ইয়াত ছেভেনতকৈ ডাঙৰ ছেভেন আৰু এইট, 49 আৰু 64ৰ মাজত আছে। চ' আমি সৰুটো ল'ম, ছেভেন হ'ব ইয়াত। 49 যিহেতু 51তকৈ অলপ সৰু আৰু 64 বেছি ডাঙৰ হয়, তো আমি সৰু সংখ্যাটো ল'ম 49ৰ যিটো স্কুৱেৰ হয় ছেভেন। তো এই দুটা সংখ্যাৰ এতিয়া কোনটো হ'ব আপোনালোকেতো জানেই, আপোনালোকক কৈ দিছিলোঁ যে ছেভেন এইটোৰ লগত এক বঢ়াই দি পূৰণ কৰিব লাগিব এইট। তো সাত আঠা সাত আঠ গুণ 56। তো এতিয়া দেখিছে 51তকৈ 56 ডাঙৰ, ডাঙৰ হ'লে কি হয় সৰু সংখ্যাটো হয়, আৰু যদি 51তকৈ এইটো সৰু হ'লহেঁতেন তেনেহ'লে ডাঙৰ সংখ্যাটো হ'লহেঁতেন। তো 56 ইয়াত আছে 51, তো কোনটো হ'ব সৰু সংখ্যাটো টু। তো দেখিছে বন্ধুসকল, মাত্ৰ 2 ছেকেণ্ডৰ ভিতৰতে আমি কেনেকৈ ইমান শ্বৰ্ট ট্ৰিক ইউজ কৰি যিকোনো সংখ্যাৰ বৰ্গমূল উলিয়াব পাৰোঁ মাত্ৰ 2 ছেকেণ্ডৰ ভিতৰতে। তো 5184ৰ বৰ্গমূল 72। তো এতিয়া দেখাই আছোঁ মই আপোনালোকক পাঁচটা নম্বৰৰ কেনেকৈ হ'লে, এইবাৰ আপোনালোকক পাঁচটা নম্বৰ দেখাম। তো এইটো ছেম প্ৰচেছ, এইটোও ভাগ কৰি ল'ব দুটা ভাগত, সেই দুটা হ'ব আৰু এই দুটা। তো ইয়াতো চাওক আপোনালোকে 9 ক'ত ক'ত আছে, এই ইয়াত এটা আছে আৰু 49। তো এটা গম পালোঁ আমি 3 গম পালোঁ, তো এইটো কিমান হ'ব 7। তো 106 106, ইয়াত 106 কিমান হ'ব ধৰি লওক 11। তো 10 আৰু 11ৰ মাজত স্কুৱেৰৰ, তো আমি সৰু সংখ্যাটো ল'ম 100, ইয়াত কিমান হ'ব 10। তো আমি ইয়াত 10ৰ লগত 11 পূৰণ কৰি দিম, কিমান হ'ব 110। তো 110তকৈ 106 সৰু, সেইকাৰণে আমি সৰু সংখ্যাটো ইয়াত লিখিম। তো ইয়াত হ'ব 103, এইটো হ'ল ইয়াৰ বৰ্গমূল। তো বন্ধুসকল, মই দুটামান হোমৱৰ্ক দিম, আপোনালোকে কমেণ্টত জনাব কোনে কোনে বুজি পাইছে আৰু কৰিব পাৰে। তো আপোনালোকে এইটো হোমৱৰ্ক হ'ল আপোনাৰ কাৰণে এইটো, আৰু হয় এই দুটা কৰি আপোনালোকে কমেণ্টত জনাই দিব। তো বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু পাৰিলে ঘণ্টা বটনটো দবাই দিব। থেংক ইউ ফৰ ৱাচিং।